ৱেলকাম টু মেনিফেষ্ট লাৰ্ণিং আজিৰে চেচনটোত ইণ্ডিয়াৰ হিষ্ট্ৰীৰ কেইটামান কুৱেশ্যন আলোচনা কৰিম যিবোৰ কুৱেশ্যন আপোনালোকৰ আগন্তুক অসম পুলিচ ছাব ইনস্পেক্টৰ নাইবা আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বা অন্যান্য যিকোনো ধৰণৰ ষ্টেট গভমেণ্টেই হওক বা চেণ্ট্ৰেল গভমেণ্টেই হওক সকলো ধৰণৰ একজামৰ কাৰণে সহায়ক হ'ব ইণ্ডিয়ান হিষ্ট্ৰি এটা গুৰুত্বপূৰ্ণ টপিক ইয়াৰ পৰা কুৱেশ্যন যিকোনো কম্পিটিটিভ এক্সামত অহা দেখা যায় মই ইয়াৰে এটা প্লে'লিষ্ট বনাই দিম সেই প্লে'লিষ্টসমূহত অকল ইণ্ডিয়ান হিষ্ট্ৰীৰ মানে ক্ৰনলজিকেল অৰ্ডাৰত মই কুৱেশ্যনসমূহ দিবলৈ ট্ৰাই কৰিম আজিৰ প্ৰথম কুৱেশ্যনটো হ'ল হু গেভ দ্য শ্লোগান ইন ক্লাব জিন্দাবাদ ইন ক্লাব জিন্দাবাদ নামৰ শ্লোগানটো তলত উল্লেখিত কোনে দিছিল সেইটো সুধিছে অপশ্যন এ মহম্মদ ইকবাল অপশ্যন বি ভগত সিং অপশ্যন চি সুভাষ চন্দ্ৰ বোছ আৰু অপশ্যন ডি আছে চন্দ্ৰশেখৰ আজাদ গতিকে শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ বি যুতি দি আছে ভগত সিং এই ভগত সিঙে ইন ক্লাব জিন্দাবাদ নামৰ শ্লোগানটো দিছিল নেক্সট কুৱেশ্যনটো আগবাঢ়িছোঁ হু ফাউণ্ডেড দ্য আলিগড় মুছলিম ইউনিভাৰ্চিটি আলিগড় মুছলিম বিশ্ববিদ্যালয় কোনে প্ৰতিষ্ঠা কৰিছিল তলত চাৰিটা অপশ্যন ডি আছে অপশ্যন এ আলি জিন্না অপশ্যন বি ছৈয়দ আহমদ খান অপশ্যন চি ভুট্টু আৰু অপশ্যন ডি আছে আব্দুল কালাম আজাদ গতিকে আলিগড় মুছলিম ইউনিভাৰ্চিটি অপশ্যন নম্বৰ বি যি যদি আছে ছৈয়দ আহমদ খান ছৈয়দ আহমদ খানে আলিগড় মুছলিম ইউনিভাৰ্চিটি প্ৰতিষ্ঠা কৰিছিল নেক্সট দাণ্ডিমাৰ ষ্টাৰ্টেড ইন হুইচ এয়াৰ দাণ্ডি মাৰ্চ কোন বছৰত আৰম্ভ হৈছিল সেইটো সুধিছে এইটো অপশ্যন চাৰিটা দি আছে ঊনৈছশ পঞ্চল্লিছ অপশ্যন বি ঊনৈছশ ত্ৰিছ অপশ্যন চি ঊনৈছশ একত্ৰিছ আৰু অপশ্যন ডি আছে ঊনৈছশ বিছ গতিকে মই ইয়াত তলত এডিচনেল ইনফৰ্মেশ্যন গোটেইখিনি লিখি দিছোঁ আপোনালোকে সেইটো চাব দা চল চত্যাগ্ৰহ এই চল চত্যাগ্ৰহকে দাণ্ডি মাছ বুলি জনা যায় ষ্টাৰ্টেড অন টুৱেলভ মাৰ্চ নাইনটিন হাণ্ড্ৰেড থাৰ্টি গতিকে বাৰ মাৰ্চ ঊনৈছশ ঊন ত্ৰিছ চনত এই দাণ্ডি মাছ আৰম্ভ হৈছিল ফ্ৰম সাৱৰমতী আশ্ৰম চবৰমতী আশ্ৰমৰ পৰা এম ৰিটছ দাণ্ডি আফটাৰ টুৱেণ্টি ফ'ৰ ডেইজ অন ছিক্স এপ্ৰিল নাইনটিন হাণ্ড্ৰেড থাৰ্টি আৰু চৌব্বিছ দিন কণ্টিনিউৱাছ যাত্ৰাৰ ফলস্বৰূপে ছয় এপ্ৰিল ঊনৈছশ ত্ৰিছ চনত এই তেওঁলোকৰ দাণ্ডিত উপস্থিত হৈছিল লৰ্ড আৰৱিন ৱাজ দ্য ভাইচ ৰয় অফ ইণ্ডিয়া এট দ্য টাইম অফ দাণ্ডি মাৰ্চ ইনিচিয়েটেড বাই গান্ধীজী আৰু তেতিয়া ভাই ভাইচ ৰয় কোন আছিল লৰ্ড আৰৱিন আছিল আৰু এই দাণ্ডি মাৰ্চটো কোনে আৰম্ভ কৰিছিল গান্ধীজীয়ে আৰম্ভ কৰিছিল গতিকে গোটেইখিনি বস্তু চাই ল'ব নেক্সট কুৱেশ্যন আগবাঢ়িছোঁ হু অপেন দ্য ফাৰ্ষ্ট ৰাউণ্ড টেবুল কনফাৰেন্স কোনে প্ৰথম ৰাউণ্ড টেবুল সন্মিলন মুকলি কৰিছিল সেইটো সুধিছে অপচন চাৰিটা দি আছে অপশ্যন এ লৰ্ড আৰৱিন অপশ্যন বি কিং জৰ্জ ফাইভ অপশ্যন চি এম কে গান্ধী অৰ্থাৎ মহাত্মা গান্ধীটো অপশ্যন ডি আছে ৰামচে মেকড'নাল্ড গতিকে ইয়াত ৰাউণ্ড টেবুল কনফাৰেন্স কোনে মুকলি কৰিছিল সেইটো সুধিছিল অপশ্যন চাৰিটা দি আছে অপশ্যন বিটো এইবাৰ ক্ষুদ্ৰ উত্তৰ কিং জৰ্জ ফাইভ তেহঁতে এই ৰাউণ্ড টেবুল কনফাৰেন্স ধাৰণাটো পোনপ্ৰথমবাৰৰ বাবে আৰম্ভণি কৰিছিল নেক্সট কুৱেশ্যন আগবাঢ়িছোঁ গান্ধীৰ আৰণ পেক্ট ৱাজ চাইন ইন হুইচাৰ গান্ধীৰ যিটো আৰ আছে গান্ধী আৰু আৰউইন দুজন ব্যক্তি সেইটো কিমান চনত স্বাক্ষৰিত হৈছিল সেইটো সুধিছে অপশ্যন এ নাইণ্টিন হাণ্ড্ৰেড থাৰ্টি ফাইভ অপশ্যন বি নাইণ্টিন হাণ্ড্ৰেড ফৰ্টি ওৱান ফৰ্টি এইট ছৰি অপশ্যন থ্ৰী নাইনটি হাণ্ড্ৰেড থাৰ্টি ওৱান আৰু অপশ্যন ডি আছে নাইণ্টিন হাণ্ড্ৰেড টুৱেণ্টি নাইন গতিকে মই লিখি দিছোঁ দ্য গান্ধী আৰ উইন পেক্ট ৱাছ চাইন নাইনটিন হাণ্ড্ৰেড থাৰ্টি ওৱান এই গান্ধী আৰু আৰউইনৰ মাজত এই চুক্তিটো ঊনৈছশ একত্ৰিছ চনত স্বাক্ষৰিত হৈছিল এগ্ৰীমেণ্ট চাইন বাই মহাত্মা গান্ধী এ প্ৰমিনেণ্ট লিডাৰ অফ দ্য ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট ভাৰতৰ জাতীয় আন্দোলনৰ এগৰাকী প্ৰসিদ্ধ নেতা আছিল যিয়ে আগভাগ লৈছিল মহাত্মা গান্ধী এণ্ড লৰ্ড আৰৱিন আৰু লৰ্ড আৰৱিনৰ মাজত এই চুক্তি স্বাক্ষৰিত আছিল দ্য ভাইচ ৰয় অফ ব্ৰিটিছ ভাইচ ৰয় অফ ইণ্ডিয়া এই লৰ্ড আৰৱিন তেতিয়া ব্ৰিটিছ ভাইচ ৰয় আছিল নেক্সট কুৱেশ্যনটো আগবাঢ়িছোঁ গতিকে ইয়াৰ সুধৰ্তৰ অপশ্যন হ'ব চিট যিটো দিছে ঊনৈছশ একত্ৰিছ সেইটো হ'ব সুধত্তৰ ঊনৈছশ একত্ৰিছ চনত গান্ধী আৰউন পাক স্বাক্ষৰিত হৈছিল নেক্সট হু ৱাজ দ্য ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ হু কনভেণ্ট দ্য ফাৰ্ষ্ট ৰাউণ্ড টেবুল কনফাৰেন্স ইন লণ্ডন লণ্ডনত প্ৰথম ঘূৰণীয়া মেজমেল সন্মিলন আহ্বান কৰাত ব্ৰিটিছ প্ৰধানমন্ত্ৰী কোন আছিলে এইটো উঠিছে আমি গম পালোঁ যে এই মেজমেলৰ ধাৰণাটো জৰ্জ ফাইভে আৰম্ভণি কৰিছিল কিং জৰ্জ ফাইভ কিন্তু যেতিয়া প্ৰথম ঘূৰণীয়া মেজমেল হৈছিল তেতিয়া কোনে ব্ৰিটিছ প্ৰধানমন্ত্ৰী আছিলে সেইটো উঠিছে অপচন এ চাৰ্চিল অপশ্যন বি চাম্বাৰলিন আৰু অপশ্যন চি আছে ৰামচে মেকডোনাল্ড আৰু অপশ্যন ডি ডি আছে ডিজৰাইল গতিকে অপশ্যন চি হ'ব দত্তৰ ৰামচে মেকডনাল্ড আৰু ফাৰ্ষ্ট ৰাউণ্ড টেবুল কনফাৰেন্স কনভেণ্ট ফ্ৰম টুৱেলভ নৱেম্বৰ নাইনটিন হাণ্ড্ৰেড থাৰ্টি টু নাইণ্টিন জানুৱাৰী নাইনটিন হাণ্ড্ৰেড থাৰ্টি ওৱান বাৰ নৱেম্বৰ ঊনৈছশ ত্ৰিছ চনৰ পৰা আৰম্ভ হৈছিল আৰু ঊনৈছ জানুৱাৰী ঊনৈশশ একত্ৰিছ চনত এই প্ৰথম ৰাউণ্ড টেবুল কনফাৰেন্সৰ অন্ত পৰিছিল নেক্সট ইন নাইণ্টিন থাৰ্টি মহাত্মা গান্ধী ষ্টাৰ্টেড দ্য চিভিল ডিছ অভিডেঞ্চ মুভমেণ্ট ফ্ৰম হুৱেৰ ঊনৈছশ ত্ৰিছ চনত মহাত্মা গান্ধীয়ে ক'ৰ পৰা নাগৰিক আবৈধতা আন্দোলন আৰম্ভ কৰে যিটো চিভিল ডিছবিডিয়েঞ্চ মুভমেণ্ট বুলি কোৱা যায় অপশ্যন চাৰিটা দি আছে অপশ্যন এ ৱাৰ্ধ অপশ্যন বি সাবৰমতী অপশ্যন চি দাণ্ডি আৰু অপশ্যন ডি দি আছেৱাগ্ৰাম গতিকে মই তলত লিখি দিছোঁ ইন দ্য ইয়াৰ নাইনটিন হাণ্ড্ৰেড থাৰ্টি ঊনৈছশ ত্ৰিছ চনত আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ মহাত্মা গান্ধী এম কে গান্ধী মহাত্মা গান্ধীয়ে নেতৃত্ব দিছিলে চিভিল ডিছ অবিডেন্স মুভমেণ্টৰ দ্য চিভিল ডেছ অফ বিডেন মুভমেণ্টছ বিগান ঊনৈছশ ত্ৰিছ চনত মহাত্মা গান্ধীৰ নেতৃত্বত এই চিভিল তাৰমানে আইন্যমান্য আন্দোলন আৰম্ভ হৈছিল ফ্ৰম হিছ আশ্ৰম ইন সবৰমতী গান্ধীজী ষ্টাৰ্টেড আৰু ক'ৰ পৰা আৰম্ভ কৰিছিল সেই সবৰমতী আশ্ৰমৰ গুজৰাটৰ সবৰমতী আশ্ৰমৰ পৰা এই আইনমান্য আন্দোলন আৰম্ভ কৰিছিল ৱেন ৱাজ দ্য ছেকেণ্ড ৰাউণ্ড টেবুল কনফাৰেন্স হেল্থ দ্বিতীয় ৰাউণ্ড টেবুল কনফাৰেন্স কেতিয়া অনুষ্ঠিত হৈছিল সেইটো সুধিছে অপশ্যন চাৰিটা দিয়া আছে অপশ্যন এ নাইনটিন হাণ্ড্ৰেড থাৰ্টি অপশ্যন বি নাইণ্টিন হাণ্ড্ৰেড থাৰ্টি ওৱান অপশ্যন চি নাইন হাণ্ড্ৰেড থাৰ্টি টু আৰু অপশ্যন ডি আছে নাইনটিন হাণ্ড্ৰেড টুৱেণ্টি নাইন গতিকে মই তলত লিখি দিছোঁ দ্য ছেকেণ্ড ৰাউণ্ড টেবুল কনফাৰেন্স ৱাজ হেল্ড ইন লণ্ডন ফ্ৰম ছেভেন ছেপ্টেম্বৰ নাইণ্টিন হাণ্ড্ৰেড থাৰ্টি ওৱান টু ফাৰ্ষ্ট ডিচেম্বৰ নাইনটিন হাণ্ড্ৰেড থাৰ্টি ওৱান গতিকে দ্বিতীয় ঘূৰ্ণি এমেজমেণ্ট লণ্ডনত অনুষ্ঠিত হৈছিল সেইটো সাত ছেপ্টেম্বৰ ঊনৈছশ একত্ৰিছ চনৰ পৰা এক ডিচেম্বৰ ঊনৈছশ একত্ৰিছ চনলৈকে গতিকে অপশ্যন বি হ'ব ইয়াৰ শুদ্ধ উত্তৰ নেক্সট হু এমং দ্য ফলয়িং নট এটেণ্ডেড দ্য ফাৰ্ষ্ট ৰাউণ্ড টেবুল কনফাৰেন্স যি প্ৰথম ঘূৰণীয়া মেজমেল অনুষ্ঠিত হৈছিল লণ্ডনত তাত কোনে প্ৰতিনিধিত্ব বা কোনে অংশগ্ৰহণ কৰা নাছিল সেইটো উঠিছে অপশ্যন এ এম কে গান্ধী অৰ্থাৎ মহাত্মা গান্ধী অপশ্যন বি বি আৰ আম্বেদকাৰ অপশ্যন চি চি ভি চিন্তামণি আৰু অপশ্যন ডি তেজ বাহাদুৰ চাপ্ৰু গতিকে কোনে অংশগ্ৰহণ কৰা নাছিল সেইটো জনোৱাৰ আগত কোনে কোনে অংশগ্ৰহণ কৰিছিল সেইটো জনাতো ইম্পৰ্টেণ্ট গতিকে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন হ'ব এই মহাত্মা গান্ধীয়ে অংশগ্ৰহণ কৰা নাছিল আৰু বি আৰ আম্বেদকাৰ এগৰাকী ব্যক্তি আছিল যিয়ে তিনিওখন ৰাউণ্ড টেবুল কনফাৰেন্সত অংশগ্ৰহণ কৰিছিল এইটো খুব ইম্পৰ্টেণ্ট সুধি থাকে যে তিনিখন ৰাউণ্ড টেবুল কনফাৰেন্সত অংশগ্ৰহণ কৰা একমাত্ৰ প্ৰতিনিধি কোন আছিল সেইটো সুধিছিল বি আৰ আম্বেদকাৰ হ'ব তেতিয়া শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন আগবাঢ়িছোঁ টু হুইটছ পাৰ্চনেলিটি গান্ধজী গেভ দ্য টাইটেল দিন বন্ধু কোনজন ব্যক্তিক মহাত্মা গান্ধীয়ে দীনবন্ধু উপাধিটো গ্ৰহণ দিছিল সেইটো সুধিছে মানে মহাত্মা গান্ধীয়ে কাক দীন বন্ধু উপাধি প্ৰদান কৰিছিল সেইটো সুধিছে অপশ্যন চাৰিটা দি আছে অপশ্যন এ বিনোবা ভাবে অপশ্যন বি শ্ৰী অৰবিন্দু অপশ্যন চি চি এফ এন্ৰিউছ আৰু অপশ্যন দি আছে চি আৰ দাস গতিকে সুধৰ বা অপশ্যন নম্বৰ চি চি এফ এনড্ৰিউছক মহাত্মা গান্ধীয়ে দীন বন্ধু উপাধিটো প্ৰদান কৰিছিল গতিকে দীন বন্ধু বুলি কাক জনাযায় তেনেকুৱা হ'ব পাৰে তেতিয়া হ'ব চি এফ এণ্ড্ৰিউজ আৰু কোনে দিছিল মহাত্মা গান্ধীয়ে দিছিল নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ফাউণ্ডেড দ্য অল ইণ্ডিয়া হৰিজন সমাজ ইন নাইণ্টিন হাণ্ড্ৰেড থাৰ্টি টু কোনে অল ইণ্ডিয়া হৰিজন সমাজ প্ৰতিষ্ঠা কৰিছিল অৰ্থাৎ সৰ্বভাৰতীয় হৰিজন সমাজ ঊনৈছশ বত্ৰিছ চনত গতিকে এইটো গম পালে সৰ্বভাৰতীয় হৰিজন সমাজ ঊনৈছশ বত্ৰিছ চনত প্ৰতিষ্ঠা হৈছিল সেইটো গম পালে আৰু কোনে প্ৰতিষ্ঠা কৰিছিল এতিয়া সেইটো চাওক অপশ্যন এ দি আছে বি আৰ আম্বেদকাৰ অপশ্যন বি দি আছে মহাত্মা গান্ধী অপশ্যন চি দি আছে আচৰ্য নৰেন্দ্ৰ দেৱা আৰু অপশ্যন ডি আছে ডি জগজীৱন ৰাম গোটেই ক্ষুদ্ৰ তেওঁৰ অপশ্যন নম্বৰ বি যি দি আছে মহাত্মা গান্ধী এই মহাত্মা গান্ধীয়ে ঊনৈছশ বত্ৰিছ চনত হৰিজন সমাজ প্ৰতিষ্ঠা কৰিছিল নেক্সট কুৱেশ্যনটো আগবাঢ়িছোঁ ইণ্ডিয়া ফৰ দ্য ইণ্ডিয়ানা ৱাজ দ্য পলিটিকেল মেছেজ অৱ ইণ্ডিয়া ফৰ দ্য ইণ্ডিয়ানা এটি ৰাজনৈতিক বাৰ্তাটো কোনে দিছিল সেইটো সুধিছে অপশ্যন চাৰিটা দি আছে অপশ্যন এ ডি ই ৱাট্ছা অপশ্যন ডি আছে দয়ানন্দ অপশ্যন চি দি আছে বিবেকানন্দ আৰু অপশ্যন ডি আছে হিউম গতিকে ইয়াৰ শুদ্ধত্ব আৰু অপশ্যন নম্বৰ বি যিটো দিছে দয়ানন্দ এই দয়ানন্দে এই মেছেজটো দিছিল যে ইণ্ডিয়া ফৰ দ্য ইণ্ডিয়ানা নেক্সট দ্য স্বৰাজ পাৰ্টি ৱাজ অৰ্গেনাইজ বাই স্বৰাজ পাৰ্টিৰ আয়োজন কোনে কৰিছিল বা কোনে ফাউণ্ড কৰিছিল সেইটো সুধিছে অপশ্যন চাৰিটাই দি আছে অপশ্যন এ লালা লাজপত ৰায় অপশ্যন বি দি আছে চি আৰ দাস মানে চিত্তৰঞ্জন দাস অপশ্যন চি দি আছে এনি বেচান্ত আৰু অপশ্যন ডি দিছে ফিৰোজ্বাহ মেহতা গতিকে মই তলত লিখি দিছোঁ দ্য ম'ষ্ট ইম্পৰ্টেণ্ট লিডাৰ্ছ ৱেৰ চিত্তৰঞ্জন দাস ইটছ প্ৰেচিডেণ্ট গতিকে স্বৰাজ পাৰ্টীৰ প্ৰেছিডেণ্ট আছিল চিত্তৰঞ্জন দাস এণ্ড মতিলাল নেহেৰু ইটছ ছেক্ৰেটাৰী আৰু সম্পাদক আছিল মতিলাল নেহেৰু গতিকে শুদ্ধ উত্তৰ হ'ব অপচন নম্বৰ বিদ্যুৎ যদি আছে চি আৰ দাস চিত্তৰঞ্জন দাসে এই স্বৰাজ পাৰ্টিটো ফাউণ্ড কৰিছিল গতিকে প্ৰেছিডেণ্টটোও চাব লগতে ছেক্ৰেটাৰী কোন আছিল সেইটো বস্তুও চাব আৰু যিটো কোন চনত প্ৰতিষ্ঠা আছিল স্বৰাজ পাৰ্টী সেইটো মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব নেক্সট কুৱেশ্যন আগবাঢ়িছোঁ হুইচ অফ দ্য ফলিং ৱাজ দ্য নিউজ পেপাৰ অফ এনিভেচন তলৰ কোনখন বাতৰি কাকত এনিভেচনটাই প্ৰকাশ কৰিছিল বা লিখিছিল সেইটো ঘূৰিছে গতিকে অপশ্যন চাৰিটাই দি আছে অপশ্যন এ দ্য হিন্দু অপশ্যন বি ডি আছে নিউ ইণ্ডিয়া আৰু অপশ্যন চি দি আছে ইণ্ডিয়ান এক্সপ্ৰেছ আৰু অপশ্যন ডি দি আছে দ্য টাইমছ অফ ইণ্ডিয়া গতিকে চাৰিটা অপশ্যনৰ ভিতৰত এনিভেশ্যনটাই কোনটো লিখিছিল সেইটো ঘটিছে গতিকে অপশ্যন নাম্বাৰ বিত যিটো দি আছে নিউ ইণ্ডিয়া এই নিউ ইণ্ডিয়া হ'ব এই শুদ্ধ উত্তৰ এনিভেশ্যনটাই নিউ ইণ্ডিয়া নামৰ বাতৰি কাকতখন প্ৰকাশ কৰিছিল নেক্সট কুৱেশ্যনটো আগবাঢ়িছোঁ সত্যাগ্ৰহ সভা ৱাজ ফ্ৰণ্ট বাই গান্ধী এড সত্যাগ্ৰহ সভা মহাত্মা গান্ধীয়ে ক'ত গঠন কৰিছিল সেইটো সুধিছে অপশ্যন চাৰিটা দি আছে অপশ্যন এ বম্বে অপশ্যন বি পুনা অপশ্যন চি গুজৰাট আৰু অপশ্যন ডি দি আছে কলকাতা গতিকে চাৰিটা অপশ্যনৰ ভিতৰত অপশ্যন এ যিটো দি আছে বম্বে এই বোম্বেইত মহাত্মা গান্ধীয়ে সত্যাগ্ৰহ সভা প্ৰতিষ্ঠা কৰিছিল বা গঠন কৰিছিল নেক্সট কুৱেশ্যনটো আগবাঢ়িছোঁ দ্য এনকিউৰি কমিটি অন জালিয়নাৱালা বাগ ইনচিডেণ্ট ৱাজ হেডেড বাই জালিয়নৱালাবাগত যি হত্যাকাণ্ড সংঘটিত হৈছিল সেই হত্যাকাণ্ডৰ যিটো এনকুউৰী কমিটি গঠন কৰা হৈছিল তাক কোনে লীড কৰিছিল বা কোনে হেড আছিল কাৰ নেতৃত্বত সেই কমিটিটো গঠন কৰা হৈছিল আৰু এনকিউৰী কৰিছিল অপশ্যন চাৰিটা দি আছে অপচন এ জেনেৰেল ডয়াৰ অপশ্যন বি লৰ্ড আৰৱিন অপশ্যন চি দি আছে হান্তাৰ আৰু অপশ্যন ডি আছে ছাইমন গতিকে জানিয়ালাবালাবাগৰ কথা মই তলত লিখি দিছোঁ অলপ জালিয়নাবালাবাগ মাছাক্ৰি আৰু মাছাক্ৰি অফ অমৃতসৰ এইটো ক'ত হৈছে জালিয়ানালাবাগ অমৃতসৰ হৈছে পাঞ্জাৱৰ এইটো ইনচিডেণ্ট কেইমান হৈছিল ঊনৈছশ ঊনৈছ চনত হৈছিল ইন হুইথ ব্ৰিটিছ ট্ৰুফ স্কিল চেপাৰেল হাণ্ড্ৰেড আন আৰ্ম ইণ্ডিয়ান প্ৰটেষ্টাৰ আৰু কিছুমান ভাৰতীয় প্ৰটেষ্টাৰক তেওঁলোকে ব্ৰিটিছে ব্ৰিটিছৰ পুলিচ বাহিনীয়ে গুলীয়াইছিল আৰু সেই গুলীয়াৰ অৰ্ডাৰটো প্ৰদান কৰিছিল জেনেৰেল ডায়াৰৱালাজনে এই পুলিচসকলক গুলীয়াবলৈ পৰামৰ্শ দিছিল আৰু সেই মৰ্মে এই হত্যাকাণ্ডটো ঊনৈছশ ঊনৈছ চনত সংঘটিত হৈছিল আৰু সেই যিটো এনকুৱাৰী কমিটীয়ে কৰিছিল তাক হেড আছিল হান্তা গতিকে অপশ্যন নম্বৰ থ্ৰীত যিটো দি আছে হান্তাৰ হান্তাৰ বাবে শুদ্ধ উত্তৰ নেক্সট ট'টেল নাম্বাৰ অফ চাইমন কমিশ্যন ৱাছ যিখন চাইমন কমিশ্যন গঠন কৰিছিল সেই চাইমন কমিশ্যনত ট'টেল কিমানজন মেম্বাৰ আছিল সেইটোক দিছে অপশ্যন চাৰিটা দি আছে অপচন এ পাঁচজন অপশ্যন বি ছজন অপশ্যন চি সাতজন আৰু অপশ্যন ডি দি আছে আঠজন গতিকে মই চাইমন কমিশ্যনৰ বিষয়ে তলত কিছু লিখি দিছোঁ এই চাইমন কমিশ্যন ইজ অলছ' নন এছ হোৱাইট মেন কমিশ্যন কাৰণ তাত সকলোবোৰ বি টি চি আছিল সেইকাৰণে সেইখন কমিশ্যন হোৱাইট মেন কমিটী বুলি জনা যায় আণ্ডাৰ দ্য চেয়াৰমেনশ্বিপ অফি ছাৰ জন ছাইমন আৰু সেই যিটো যিখন কমিটি গঠন কৰিছিল সেই কমিটিখনৰ চেয়াৰমেন বা অধ্যক্ষ আছিল ছাৰ জন ছাইমন ইন নাইণ্টিন হাণ্ড্ৰেড নাইণ্টিন দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট ডিক্লেয়াৰ্ড ডেট দ্য চাইমন কমিশ্যন উইড বি চেণ্ড টু ইণ্ডিয়া টু কুৱেশ্যনছ দ্য ৱৰ্কিং অৱ দ্য ইণ্ডিয়ান কনষ্টিটিউচন আৰু ঊনৈছশ ঊনৈছ চনত এই ব্ৰিটিছ গভৰ্ণমেণ্টে এই চাইমন কমিশ্যনক ভাৰতলৈ পঠিয়াইছিল বা পঠিয়াব বিচাৰিছিল যাতে ভাৰতবৰ্ষৰ যিখন কনষ্টিটিউচন বা সংবিধান প্ৰস্তুত কৰিছিল তাৰ কাম কাজ কেনেকুৱা ধৰণৰ চলিছে বা কিমান দূৰ কাম কাজবোৰ আগবাঢ়িছে সেই বিষয়ে জানিবৰ কাৰণে এই চাইমন কমিশ্যনটো ভাৰতলৈ আহিছিল গতিকে এই ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ চি সাতজন গতিকে চাই মমিশ্যনৰ মুঠ মেম্বাৰ আছিল সাতজন গতিকে ভিডিঅ'টো এইখিনি আছিল যদি ভাল লাগিছিল লাইক কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব